জামুগুৰিহাটৰ মধুপুৰত ভাগৱত পাঠ, সমাজৰ বাধা বিঘিনি দূৰ কৰি শান্তি প্ৰতিষ্ঠাৰ উদ্দেশ্যে তথা জীৱ আত্মাৰ কল্যাণৰ হকে শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ অন্তৰ্গত মধুপুৰ গাঁৱত ভাগৱত পাঠৰ আয়োজন কৰা হৈছে। মধুপুৰ গাঁও উন্নয়ন সমিতি মধুপুৰ মহিলা গাঁও উন্নয়ন সমিতিৰ উদ্যোগত মধুপুৰ গাঁৱৰ ৰাইজ আইমাতৃৰ যুৱক যুৱতীৰ সহযোগত অনুষ্ঠিত হোৱা এই ভাগৱত পাঠ কাৰ্যসূচীৰ তৃতীয় বৰ্ষত মধুপুৰ নামঘৰ প্ৰাংগণত অনুষ্ঠিত হয়। তৃতীয় বৰ্ষৰ ভাগৱত পাঠ অনুষ্ঠান ভাগত উপস্থিত থাকি ভাগৱত মুকলি কৰাৰ লগতে পাঠ কৰে শিৱসাগৰৰ 13 বছৰীয়া শিশু উজ্জ্বল শোকাধাৰে। লগতে ভাগৱতৰ মহত্ব তাৎপৰ্য ব্যাখ্যা কৰে। পুৱা 9 বজাৰ পৰা সন্ধিয়া 8 বজালৈ অনুষ্ঠিত হোৱা ভাগৱত পাঠ কাৰ্যসূচীত বাহিৰে সহযোগ কৰে জামুগুৰিহাটৰ খাদৈচুক গাঁৱৰ উদীয়মান শিশু শিল্পী মানস নাথে। ভাগৱত পাঠ ব্যাখ্যা কাৰ্যসূচী ভাগত জামুগুৰিহাটৰ বিভিন্ন গাঁৱৰ 300 শতাধিক ভক্তপ্ৰাণ ৰাইজ আইসকলে সহযোগ কৰে বুলি মধুপুৰ গাঁও উন্নয়ন সমিতিৰ সভাপতি ভৰত শইকীয়াই জানিবলৈ দিয়ে। জামুগুৰিহাটৰ পৰা জুন বৰা ৰিপৰ্ট। নামটি লুমপুৰিয়াৰ পৰা আমন্ত্ৰণ জনাই আনো। যি মহান দায়িত্ব মহাজী অৰ্পণ কৰিছে আমি সিমানৰ পাত্ৰ নহয়। আপোনাসবে দেখিছেই বাকচটো তেনেই সৰু, বেছি কাপোৰ নধৰে। তথাপিতো আপোনাসব সমস্তজনৰে পদৰে আই সমস্ত উদ্দেশ্য কৰি কৈছো। জানি পুৰা হৰি গুণগাৰ আইসকলৰ জীৱনটো কি কৰি বৈচিত্ৰময় জীৱন, কৰ্মময় জীৱন, প্ৰকৃতিবিহীনে পৃথিৱীখন অন্ধকাৰ। সেইবাবে প্ৰভু ভগৱান কয়, পৃথিৱী স্বজন কৰাৰ আগতে প্ৰকৃতিও স্বজন কৰিছো। মাতৃবিহীন পৃথিৱীখন অন্ধকাৰ, সেইবাবে কৃষ্ণয়ো প্ৰকৃতি স্বজন কৰিলে। কৃষ্ণক আমি ক'ত ভক্তি কৰিব লাগিব? প্ৰভু ভগৱন্ত হৃদয়ৰ মাজত ভক্তি কৰিব। শ্ৰৱণ কীৰ্তনৰ মাধ্যমেৰে বান্ধি শ্ৰৱণ কীৰ্তন কত লাভ হব? সাধুৰ সংগলৈ, ভকতৰ সংগলৈ আমি আহিলে সেই শ্ৰৱণ কীৰ্তন আমাৰ লাভ হব। গৰ্ভস্থ অৱস্থাত এগৰাকী আইমাতৃয়ে ঈশ্বৰৰ গুণানুকৃতি